কিতাপখনৰ নাম দিব বিচাৰিছো কাটা তাৰ তাত লিখা থাকিব কি ধৰণে কাটাতাৰ পাৰ হৈ অসমলৈ আহিছে কাৰ কাৰ পিঠিত এতিয়াও কাটাত দাগ আছে এই কিতাপখনৰ লগত জড়িত হৈ আছে তেওঁলোকে মই বিলাক আপোনাৰ এবাৰ পঢ়ি চাব কিতাপখনৰ নাম দিছো কাটাতাৰ আৰু কিতাপখনত তেওঁলোক কেনেকৈ বাংলাদেশৰ পৰা অসমলৈ আহিছিলে কাটা তাৰ পাৰ হৈ কেনেকুৱা কেনেকৈ আহিছিলে কেনেকৈ তেওঁলোকৰ পিঠিত আপোনাৰ কাটাৰটৰ দাগ আছে আৰু কাটা এটাৰ দাগ থকা সকলৰ আপোনাৰ ঠাইবিলাকলৈ গ'লে আপোনাৰ কেনেকৈ বিৰি বিৰি গুণ তোলায় ভাৰতৰ স্বাধীনতা সংগ্ৰামখনত অসমৰ প্ৰেক্ষাপটত যদি আমি মুছলমানসকলৰ অৱদানৰ কথা চাবলৈ যাওঁ আমি চৈয়দ আব্দুল মালিকৰ কথা আমি ক'ব লাগিব আৰু এই স্বাধীনতা সংগ্ৰামখনত হাজাৰ হাজাৰ মুছলমানৰ অৱদান আছে তাক আমি নুই কৰিব নোৱাৰোঁ কিন্তু আমি দেখা পাইছোঁ যে এছাম নিয়াই এইসকল ভাৰতীয় স্বাধীনতা সংগ্ৰামীক নিয়া সজাবলৈ গৈ প্ৰকৃতাৰ্থত তেওঁলোকে গোটেই স্বাধীনতা সংগ্ৰামীসকলক অপমান কৰিছে দ্বিতীয়তে নিয়াই পোনপ্ৰথমে অসমীয়া ভাষাটো শুদ্ধকৈ ক'বলৈ লিখিবলৈ শিকি লওক যিখন তেওঁলোকে কিতাপ উলিয়াইছে এশ এপাচি মান কিতাপখনত ভুল আৰু তেওঁলোকে কিতাপ উলিয়াইছে গতিকে তেওঁলোকৰটো কিতাপ ওলোৱা কাম নহয় তেওঁলোকৰ কাম কোনটো কাম তেওঁলোকে অসমৰ গোটেই অপৰাধজনিত ঘটনাবিলাৰ লগত তেওঁলোক জড়িত হৈ থাকে অসমত যিমানবিলাক অপৰাধ হৈছে তেওঁলোক এক নম্বৰত আছে গতিকে তেওঁলোকৰ কাম কিতাপ ওলাটো নহয় তেওঁলোকে সেইবিলাক কাম কৰক আৰু তেওঁলোকক মই জনাব বিচাৰিছোঁ অতি শীঘ্ৰেই ময়ো এখন কিতাপ উলিয়াবলৈ গৈ আছোঁ আৰু কিতাপখনৰ নাম হ'ব কাটা তাঁৰ কিতাপখনৰ নাম দিব বিচাৰিছোঁ কাটা তাঁৰ আৰু তাত লিখা থাকিব কি ধৰণে সন্দেহযুক্ত নাগৰিকবিলাকে কাট পাৰ হৈ অসমলৈ আহিছে কাৰ কাৰ পিঠিত এতিয়াও কাটা তাৰ দাগ আছে আৰু কেনেকৈ সন্দেহযুক্ত নাগৰিক থকা ঠাইসমূহত বিৰি বিৰি গোন্ধাই থাকে এই কথাবিলাক তাক লিখা থাকিব গতিকে মিয়াই যিসকল ব্য়ক্তিয়ে আপোনাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদৰ যিসকল ব্য়ক্তিয়ে এই কিতাপ খনৰ লগত জড়িত হৈ আছে তেওঁলোকে মই বিলাক কিতাপখন এবাৰ পঢ়ি চাব কিতাপ খনৰ নাম দিছো কাটাৰটাৰ আৰু কিতাপখনত তেওঁলোক কেনেকৈ বাংলাদেশৰ পৰা অসমলৈ আহিছিলে কাটাৰটাৰ পাৰ হৈ কেনেকৈ কেনেকৈ আহিছিলে কেনেকৈ তেওঁলোকৰ পিঠিত আপোনাৰ কাটাৰটাৰ দাগ আছে আৰু কাটাৰটাৰ দাগ থকা সকলৰ আপোনাৰ ঠাই বিলাকলৈ গলে আপোনাৰ কেনেকৈ বিৰি বিৰি গুণ ওলাই এই কথাবিলাক লিখা থাকিব সেই কিতাপখন তেওঁলোকে এবাৰ ভালকৈ পঢ়িব আপোনাৰ তেওঁলোকে নামটো উলিয়াইছে কিন্তু কথাটো হৈছে কি যিখন কিতাপ উলিয়াইছে কিবা কিতাপখনত দেখুৱাই পাছ ইমান ভুল শব্দ গাঁথনি তেওঁলোকে নেজানে শব্দ মুখেৰে ভালকৈ উচ্চাৰ কৰিব নাজানে সেইকাৰণে কৈছো যে তেওঁলোকৰ কিতাপ ওলোৱাৰ কামটো তেওঁলোকৰ নহয় তেওঁলোকৰ কামটো বেলেগ ধৰণৰ কাৰণ তেওঁলোকে অপৰাধজনিত ঘটনাখিনিৰ লগত তেওঁলোক জড়িত হৈ আছে মিয়া মানে অপৰাধ গোটেই অপৰাধবিলাক হৈ আছে মোক দেখা পাইছো গতিকে সেইটো কাৰণে কৈছো ময়ো এখন কিতাপ উলিয়াব বিচাৰিছো কিতাপখনৰ নাম ৰাখিম কাটা আৰু কিতাপখনত থাকিব মিয়া থকা ঠাইবিলাকত কেনেকৈ বিৰি বিৰি গুণ ওলাই সন্দেহযুক্ত নাগৰিকে কেনেকৈ কাটা তাৰ পৰা হৈ অসম ওলাই আহিছে ঘটনাবিলাক লিখা থাকিব তেওঁলোকে এবাৰ ভালকে পঢ়িব